ओके फाइन गाइज এতিয়া আমি লাইটলুম গৈ আছোঁ তো কোৱা হোৱা নাই চাগে আৰু মই বাইকখন আহিজা.com পৰা আহিছিলোঁ তো আহিজা.comত কি হয় বাইক ৰেণ্টেল হয় মানে সকলো ধৰণৰ বাইক পোৱা যায় লাইক 650cc লৈকে পোৱা যায় আৰু একদম কম ৰেঞ্জৰ পৰা বাইক পোৱা যায় মানে পাৰ ডে 300 লয় যোনবিলাক স্কুটাৰ তো 1 ঘণ্টাত লয় 39 rupees না য়েছ 39 rupees লয় তো মই স্ক্ৰীনত আহিছে চাগে গোটেই এপটো ইনষ্টল কৰাৰ পিছত তাত ভালকৈ চালে হৈ গ'ল গোটেইখিনি তাৰপৰা বাইক ৰেণ্টেল হ'লে একো বিশেষ বস্তু নালাগে জাষ্ট ড্ৰাইভিং লাইচেঞ্চখন হ'লে হৈ গ'ল যদি ড্ৰাইভিং লাইচেঞ্চ আছে তেন্তে বাইক জাষ্ট লৈ আনিলে হৈ গ'ল আৰু যদি মোৰ থৈ দি যোৱা তেতিয়া কিবা এটা পাৰ্চেণ্ট অফ পাবা তো সেইটো মই লিংক ডেছক্ৰিপশ্যনত দি দিম কালি ৰাতি বৰষুণ দি দিলে ভাবিছিলোঁ ৰাস্তা পুৱা শুকান হৈ থাকিব বুলি শ্বিলং ৰোড শুকান নহ'লে গৈ একো লাভ নাই তো আমি শ্বিলং পাৰ হৈ যাব লাগিব না লাইটলুম কিমান কিলোমিটাৰ আছে চাব পাহৰি গ'লোঁ একচুৱেলি দূৰ আছে 110 মান হ'ব লাগে মোৰ মতে ভাৰ্গৱ অনুজ সুদীপ আমি চাৰিটাই যাম আমি চাৰিটাই যাম তো মই আজি পিলিয়ন লৈ যাওঁ বিন্দাছ যাম আজি তো পিলিয়ন লৈ গ'লে কি হয় অলপ কথাবিলাক কম কোৱা হয় ইমান ভয়কৰ কুকুৰটোৱে অ'কে ফাইন ইয়াৰ পৰা এতিয়া ওলাওঁ সুদীপ গৈ বৰ্ণিহাটত আছে আমি তিনিজন ইয়াৰ পৰা যাওঁ তো 27,000 চলিছে টোটেল বাইকখন কণ্ডিশ্যন টিপ টপ কিছু ঠাণ্ডা পইচা বহুত দিনৰ মূৰত এনেকৈ ৰাতিপুৱা হেৰিত ওলাইছোঁ তো অলপ চাম ৰাতিপুৱা আহোঁতে একেই ইমানো মৰ্ণিং ওলোৱা নাছিলোঁ তো আমাৰ 8টা বাজেই নহ'লে 7:30 হয় আজি ৰাতিপুৱা একদম সোনকালে ওলাইছোঁ 7 হোৱাই নাই আৰু 7 নহওঁতে ট্ৰেফিক জাম দেখো মৰ্ণিং ইমান ট্ৰেফিক জাম ইয়াত সুদীপ বৰ্ণিহাটত ৰখি আছে ফটো দিছে গ্ৰুপত তো মই আগত যাওঁ অলপ আৰ্থিখন ইমানেই স্মুথ চিটিত 3 নম্বৰকৈ চলাই যাব পাৰি মজাকৈ পুৰা জামত মানে তো এতিয়া মই 3 নম্বৰ গেট আহি আছোঁ 40 যদি 390 হ'ল নহয় এইটো ঝাটকাটো মাৰি থাকিলেহেঁতেন 3 নম্বৰ এইটো 4 নম্বৰতো যাব পাৰে কোনো কেছ নাই 4 নম্বৰ গ'লে একো প্ৰব্লেম নাই নপৰিবা দিয়া কেলা তাই ঘূৰাই দিছে মানে সুদীপ ভয় নালাগে এই চেক্সি ভাল লাগিছে ব'লা এই বেগ কি লেতেৰা ফক বে একো দেখাই নাপায় আগত কি মজা বে টোল গেট দেখাই নাপায় টোল প্লাজা দেখাই নাপায় একো বুম কিহৰ খুচি ট্ৰেফিক জাম ইয়াত কাৰ বিয়া লাগিছে অলপমান পেইন হৈছে একচুৱেলি এম চাইজৰ গ্লভছযোৰ এল হ'ব লাগিছিলে তেতিয়া মোৰ কাৰণে বঢ়িয়াকৈ হৈ গ'ল এম চাইজ না হয় কাৰণে অলপ টাইট হৈছে মোৰ কাৰণে অলৰাইট নংপু পাৰ হ'লোঁ এণ্ড এতিয়া চাহ খাই লওঁ মেবি খোলা নাই নেকি আমি য'ত চাহ খাওঁ খুলিছে এই বঢ়িয়া অলৰাইট গাইজ এতিয়া আমি ইয়াৰ পৰা ওলাওঁ ডাইৰেক্ট লাইটলুম ইয়াৰ পৰা আছে 72 কিলোমিটাৰ য়েছ 72 কিলোমিটাৰ আজি বঢ়িয়া লাগিছে বহুত দিনৰ আহিলোঁ নংপুৰ ৰোডত সেইদিনা আহিছিলোঁ ফৰ্মেলত কিন্তু আজি গিয়াৰত আহিছোঁ ন তো আজি বঢ়িয়া লাগিছে তাতে ছিংগল আহিছোঁ আৰু মজা অ'কে অমিয়ামত আছোঁ এতিয়া আৰু পানী পালোঁ
Ada baca. Oke, বঢ়িয়া আপুনি ভিউ পইণ্টত অলপ টাইম ৰখোঁ, দুই এটা ভিউ লৈ লওঁ। তো আপুনি পৰা ওলালোঁ এতিয়া, টাইম হৈছে 10:32 আৰু 1 ঘণ্টাৰ ভিতৰত পাই যাব লাগে লাইট ল'ম, তেতিয়া মজা হ'ব, ধুনীয়াকৈ এটা ভিউ পাই যাম। কি ঠাণ্ডা, গ্লভছটো খুলি দিলোঁ, পুৰা হাত অকৰা হৈ গৈছে। তো শ্বিলং পোৱাই নাই, শ্বিলঙতে ইমান ঠাণ্ডা। তো লাইট ল'মটো বহুত ওপৰত যাব লাগিব, বহুত বেছি নহয়, জেগা কিন্তু বহুত মজা লাগে। অলপ পিছত দেখি পাবা, বহুত ধুনীয়া, দেখা নাই, বহুত ধুনীয়া জেগা। 2 বছৰমানৰ আগত শ্বিলং আহোঁতে এইবিলাক ক'তো যাম নাছিলে, আৰু এতিয়া য'ত ত'ত যামেই যাম। ফাইনেলি ট্ৰেফিক জামখিনি শেষ হ'ল, আৰু এতিয়া পুলিচ বজাৰ হৈ কিনে যাব লাগিব। তো তাতো থাকিব অলপ ট্ৰেফিক জাম। ফাইনেলি গোটেই ট্ৰেফিক জামখিনি শেষ হ'ল, এতিয়া কোনো টেনশ্যন নাই, সৰু সুৰা এটা থাকিব পাৰে। বঢ়িয়া। আৰু 22 কিলোমিটাৰ আছে লাইট ৰুমলৈ, লাইট লুম গ্ৰেণ্ড কায়ন। মোৰ মানে যোনটো জেগাত গৈ ভাল লাগে ন, সেইটো জেগাত গৈ থাকিব মন যায়। তো পিছত লাইট লুম আহি কিনি মৰম মজা লাগে, তো আহি থাকিম, 3বাৰ হৈছে এইবাৰ, আৰু আহিম। নোৱাৰি আৰু নোৱাৰি, গ্লভছ পিন্ধিব লাগিব। কেনে ভিউ চুপাৰ মজা। এতিয়া গ্লভছ পিন্ধি ল'লোঁ, ফিলিং গুড, নহ'লে পূৰা ঠাণ্ডা লাগি গৈছিলে। তো এফালে গ'লে জোৱাই হাইৱে, আৰু এফালে লাইট লুম। জোৱাই কিমান কিলোমিটাৰ, 53 কিলোমিটাৰ। তো এইপিনে বেছি দূৰ নহয়, আৰু এতিয়া পৰা ভিউ চাবা, এতিয়া কথা নকওঁ, ভিউ চাবা, বৰ ধুনীয়া ভিউ। কি চেক্সি ভিউ, কি চেক্সি। খালি মোৰ গোপ্ৰত চাৰ্জ কম আছে, অলপ আগত চাৰ্জ দিব লাগিব। গোপ্ৰটো চাৰ্জ কম আছে, বাইকতো ফিউল কম আছে, ফিউল আপো কৰিব লাগিব। আহি পাই যাম শ্বিলং বিন্দাছ। অ'কে, কিবা খাই লওঁ ইয়াত। আৰু মোৰ লাষ্ট গিম্বলডাল ইয়াতে আহিছিলে। এই ভিউটো চোৱা ভিউটো চোৱা, বৰ মজা লাগে এইটো জেগা, বৰ মজা লাগে মোৰ। Open eye, feel the waves cut through me, hypnotized by the sounds I'm breathing in. Hold tight, chemicals collide. Hold tight, dripping lights paint the skies, all because of you. অ'কে গাইজ, বঢ়িয়া, ইয়াতে কফি খাই ল'লোঁ। এণ্ড প্ৰব্লেমটো হ'ল কি, গোপ্ৰত 14% চাৰ্জ আছে, ইয়াত চাৰ্জ দিব লাগিছিল, কিন্তু চাৰ্জ দিব নোৱাৰিলোঁ। তো আগত গৈ কিবা কৰিব লাগিব, মানে ইয়াতে লাঞ্চ কৰিম বুলি ভাবিছিলোঁ, কিন্তু লাঞ্চ নকৰিলোঁ, কাৰণ আমাৰ লাঞ্চ কৰোঁতে অলপ টাইম ৰখিম ন, সেইটো টাইমতে মই গোপ্ৰটো চাৰ্জ দিম বুলি ভাবিছোঁ না, সেইকাৰণে। তো এতিয়া আগত যাওঁ, ডাইৰেক্ট লাইট ল'ম। তো লাইট লুমৰ ওচৰতে লাঞ্চ কৰিম, দেন তাত চাৰ্জটো দি ল'ম বঢ়িয়াকৈ। কি চালিয়া ভিউ, কি চালিয়া চবফালে। ইয়াতে থাকিব লাগিব এদিন, সেইখিনি অলপ কেইটামান হোমষ্টে আছে, তাত ঘূৰি যাব লাগিব। নেক্সট টাইম আহিম কেইদিনৰ পিছত, ইয়াত থাকি যাম এদিন, থাকি কিনি অলপ আগত জেগা আছে, বম ধুনীয়া বে, বম ধুনীয়া। তো তাত যাম, নকওঁ আৰু
খালি মোৰ এতিয়া কেমেৰা চাৰ্জ কম আছে, একদম কম আছে, 10%ও নাই চাগে গোপ্ৰত। তো সেইকাৰণে ডাইৰেক্ট আগত গৈ ডাইৰেক্ট লাইটলুমৰ ভিউ দেখাম মই চিনেমেটিকত। আকৌ ডাইৰেক্ট লাইটলুমৰ ওচৰলৈকে যাব পৰা দিছিলে মানে। তো আজিকালি ইয়াতে বাইক ৰখাব লাগিব, বহুতখিনি খোজ কাঢ়িব লাগিব। বেয়া কথা, বহুত বেয়া কথা। With my head again, you had your heart set on me, but these feels they come and go, and they come so easily. Tell me what it is about you that I can't forget, but you're breaking down my walls again, just to set me free. Why do I, baby, why do I love the way you are, will always leave me? Why do I, baby, why do I love the touch but never love the feeling? Why do I, baby, why do I love the way you are, will always leave me? Why do I, baby, why do I love the touch but never love the feeling? মজা বঢ়িয়া লাগিলে। এতিয়া ডাইৰেক্ট গুৱাহাটী আৰু ভাগৱ কেনেকৈ লাগিলে? ভাল লাগিলে, মজা জেগা। মই ভাল জেগা নানো ন মানুহটো, প্ৰথম আহা নাছিলোঁ, সেয়া মই আনিছোঁ ন, ভাল লাগিলে। আকৌ আনিব লাগিব। কিন্তু বহুত লেতেৰা ঠাণ্ডা পৰিছে, ফটো ভালকৈ মাৰিব নোৱাৰিলোঁ ঠাণ্ডাৰ কাৰণে। তাতে মোৰ চুলি ৱেক্স লগাই অহা নাছিলোঁ ন, চুলিখিনি উল্টা পুল্টা হৈছে, জেং হৈ আছিলে। অ'কে বঢ়িয়া, মজা লাগিলে তাত। অলপ ভিউ এনজয় কৰিলোঁ। আৰু এদিন আহিম এই চাইডে যাই, আৰু এদিন আহিম এইফালে, মানে থকাকৈ আহিম। এই চাইডে আৰু এটা জেগা আছে, বহুত ধুনীয়া সেইটো জেগা। তো সেইফালে গৈ ভাল কিছুমান শ্বট ল'ম। আৰু এতিয়া ডাইৰেক্ট গুৱাহাটী আৰু শ্বিলং হৈ বহুত জেগা ফুৰিলোঁ, কিন্তু আজিলৈকে মই শ্বিলঙৰ পুলিচ বাজাৰত সোমাই পোৱা নাই। এবাৰ সোমাব লাগিব, কেনেকুৱা আছে। মানে শ্বিলঙৰ ভিতৰত একোৱে সোমোৱা নাই মই, অকল বাহিৰে বা এম্বুলেঞ্চ হোৱাৰ লগে লগে চব গাড়ীবিলাক এটা ছাইডত গুচি গৈছে, কিন্তু গুৱাহাটীত উল্টা পুল্টা য'ত ত'ত সোমাই যায়। এইটো চিষ্টেম মজা লাগিলে। কিন্তু মানে এম্বুলেঞ্চখন অলপো জামত ফচা নাই, চিধা ওলাই গুচি গৈছে। এনেকৈ হ'ব লাগে। অ'কে বঢ়িয়া। আৰ্থি চলাই ভাল লাগিলে। সুদীপে উৰি গৈছে সুদীপ। আৰ্থি চলাই ভাল লাগিলে, মানে স্পট টুৰা হয় ন, তো একো যিমান লং ৰাইড কৰিলেও প্ৰব্লেম নাই। অ'কে ফাইন গাইজ, বৰাপানীত ৰখিলোঁ, চাহ খাই দিলোঁ আকৌ। এণ্ড এতিয়া ডাইৰেক্ট গুৱাহাটী। অ' মাই গড। অ'কে, এম চাইজৰ গ্ল'ভছ ন, অলপ টান লাগে পিন্ধিবলৈ, কিন্তু ঠাণ্ডা না, পিন্ধিব লাগিব, উপায় নাই এতিয়া। আজি কিমান আহিলোঁ? 158 কিলোমিটাৰ টোটেল। মাইলেজ ঠিকেই দিছে আৰ্থিত, 28-30 মান দিয়ে নেকি মেবি। কি ব'লা सालिया सब फग बढ़िया लगसी।
খালি চকা বম স্কিড কৰে ফগিত ৱেইট হৈ থাকে না What's up, bro? Okay guys, Gopro charge হৈ গৈছিলে তো অলপ চাৰ্জ ল'লোঁ সেইকাৰণে বাকী ব্লগিং কৰিব নোৱাৰিলোঁ এতিয়া মই বাইক দিব আহি আছোঁ আহিজাত তো আহিজাত আছে জু তিনিআলি গীতানগৰ ৰোড মানে জু তিনিআলিৰ পৰা জাষ্ট 50 মিটাৰ সেনেকুৱা হ'ব একেবাৰে ওচৰতে ডাইৰেক্ট জু তিনিআলিতে তো যদি কাৰোবাক বাইক লাগে তেন্তে জাষ্ট আহিজা এপটো ডাউনলোড কৰিলে হৈ গ'ল প্লে ষ্ট'ৰত আছে মই লিংক ডেছক্ৰিপশ্যনত দিয়ে দিছোঁ অলৰেডি তো তাৰপৰা ডাউনলোড কৰিলে হৈ গ'ল